এইটা লাগবে এই তোমার বলা এই ফুটো না হইব না আমার এখানে ভালো দেৱালীত মানে কি গোটেই মানে কি উৎসৱতকৈ দেৱালী সঁচাকৈ ধুনীয়া লাগে কাৰণ চব পিনে চাকি বন্তি লাইটিং ইমান ধুনীয়া কৰে আৰু চোৱা মই এইখিনিতে কিন্তু ফটো উঠি ল'ম দেই এই গছজোপাৰ ওচৰতে ফটো উঠিম এইখিনিতে ভাল লাগিব মোৰ ফটো হেল্ল' এভৰিৱান গুড মৰ্ণিং মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু এতিয়া গা পা ধুই মেলি ৰেডি হৈ আহিলোঁ আৰু চাহপানীও খালোঁ তো সেইকাৰণে ভাবিছোঁ সোনকালে আজি চুলিৰ যতন লওঁ বুলি ভাবিছোঁ কাৰণ আজি যিহেতু লোকেল হলিডে যোৱাকালি যিহেতু দেৱালী গ'ল আপোনালোকৰ চাগে দেৱালী ভালেই গ'ল মোৰ ইমান ভাল নগ'ল মানে কি আমাৰ পৰিয়ালৰ বেবী জন্ম হৈছে গতিকে আমি চাকি বন্তি জ্বলাব নাপালোঁ তথাপিও আপোনালোকৰ চাগে ভালেই গৈছে লেটকৈ হ'লেও মোৰ পিনৰ পৰা দেৱালী আৰু কালী পূজা আপোনালোক সকলোলৈ বহুত শুভেচ্ছা থাকিলে তো এতিয়া মই চুলিত এইখিনি লগাই লওঁ কি বস্তু লগাম আপোনালোকক দেখাইছোঁ বেক কেমেৰা কৰি তো এতিয়া মই আপোনালোকক দেখাই দিওঁ এই বেক কেমেৰা কৰি দেখাই দিছোঁ এয়া ডাঙৰ আছে 4ডাল এল'ভেৰা আৰু তলত আছে জেতুকা পাত আৰু জবা ফুলৰ পাত এইবোৰ মই মানে মৰিগাঁৱৰ পৰাই লৈ আহিছোঁ এতিয়া মই আছোঁ হাজবেণ্ডৰ ঘৰত পাঠশালাত কিন্তু এইবোৰ মই মৰিগাঁৱৰ পৰাই দাঙি মেলি লৈ আহিছোঁ যাতে ইয়াত লগাব পাৰোঁ মই আৰু মোৰ হাজবেণ্ডে মিলি পিনে সেইটো কাৰণে তো এয়া ডাঙৰ এল'ভেৰা লৈছোঁ 4ডাল আৰু লৈছোঁ তলত আছে জেতুকা পাত আৰু জবা ফুলৰ পাতটো আমাৰ চুলিৰ কাৰণে বহুত বেছি ভাল আৰু জেতুকা পাতটোতো ভালেই বাৰু আৰু এল'ভেৰা যিহেতু ডাঙৰ 4ডাল এল'ভেৰা লৈছোঁ তো বহুত বেছি জেল ওলাব আৰু যিহেতু অৰিজিনেল এল'ভেৰা হয় দোকানৰ পৰা কিনা নহয় গতিকে আমাৰ চুলিৰ কাৰণে বহুত বেছি ভাল আপোনালোকেও যদি এনেধৰণে বন্ধ পায় বা কেতিয়াবা টাইম পায় চুলিৰ যতন ল'ব পাৰিব আৰু জবা ফুলৰ পাত লগোৱাটো বহুত বেছি ভাল তো আপোনালোকেও এনেধৰণে যতন ল'ব পাৰিব যিহেতু আজি লোকেল হলিডে গতিকে মই ভাবিছোঁ গা পা ধুই মেলি ৰেডিও হ'লোঁ চাহ পানী খাই ৰেডি হ'লোঁ গতিকে সোনকালে এইখিনি পিচি পেলাই লগাই লওঁ চুলিত তাৰপিছত যদি বাকী কিবা কাম থাকে তেতিয়াহ'লে কৰি থাকিম কাৰণ যদি লগাওঁতে লেট হয় তেতিয়াহ'লে অলপ কম সময় ৰাখিব পাৰোঁ তাৰপিছত ধুবই লগা হয় কিন্তু যদি সোনকালে লগাই লওঁ তেতিয়াহ'লে 4 পৰা 5 ঘণ্টা ৰাখিব পাৰিমেই গতিকে সোনকালে লগাই লওঁ বুলি ভাবিছোঁ এতিয়া বাজিছে 9টা তো এতিয়া এইখিনি মই পিচি কৰি ৰেডি কৰি লওঁ তাৰপিছত লগোৱা সময়ত লগ পাই আছোঁ তো আপোনালোকেও এনেধৰণে টাইম পেলে চুলিৰ যতন ল'ব পাৰে মই কিন্তু মাজে লগাই থাকোঁ আৰু মই যে বনাইছিলোঁ আমলখি শিলিখা আৰু নৰসিংহৰ পাত দি তেল বনাইছিলোঁ যদিহে ভিডিঅ'টো চোৱা নাই আপোনালোকে গৈ পিনে চাব মই ডেছক্ৰিপশ্যনত লিংকটো দি থৈ দিম আপোনালোকেও যদি ইচ্ছা কৰে তেনেধৰণে বনাব পাৰিব যেনেকৈ জেতুকা এল'ভেৰা আমি চুলিত লগাওঁ লগোৱাৰ পিছত চুলিখিনি অলপমান চেম্পু নকৰালৈকে অলপমান মানে কি হেৰি টাইপৰ হৈ যায় ঠৰঙা টাইপৰ হৈ থাকে তো তাৰপিছত চেম্পু কৰি দিয়াৰ পিছত সেই তেলো লগাব পাৰে সেই তেল লগালে আমাৰ চুলিখিনি বহুত ধুনীয়া চিল্কি হ'ব ঘন হ'ব দীঘল হ'ব যদিহে চোৱা নাই ভিডিঅ'টো গৈ চাব পাৰিব মই লিংকটো দি থৈ দিম এতিয়া ধুনীয়াকৈ এল'ভেৰাখিনি বাকল এৰুৱাই এই মিক্সিটোত দি দিওঁ গোটেইখিনি বস্তু আমি পিচি মেলি ৰেডি কৰি চুলিত লগোৱাৰ পিছত তাৰপিছত এইপিনে কাপোৰ থৈ দিছোঁ কাপোৰ ধোৱাও কাম আছে তো কাপোৰ ধুব লাগিব তো এতিয়া এইখিনি ৰেডি কৰি লওঁ ইয়াতে বাকলখিনি থ'ব লাগিব তো এতিয়া পূৰা জেতুকা এল'ভেৰা জবা ফুলৰ পাত পিচি মেলি লগাই মেলি ধুইও আহিলোঁ আৰু চুলিখিনি ধুই অহাৰ পিছত যিহেতু একদম সন্ধিয়াই হৈ গৈছে ধুওঁতে গতিকে শুকোৱা নাছিল মই ডায়াৰ দি শুকুৱাই ল'লোঁ কিন্তু এতিয়ালৈকে চুলিখিনি ফনিয়া নাই কাৰণ অলপ শুকালেহে মই সদায় চুলি আঁচোৰোঁ কাৰণ নহ'লে বহুত বেছি চুলি সৰা চান্স থাকে জোঁট লাগি থাকিলে সেইকাৰণে অলপ যেতিয়া ড্ৰাই হয় চুলিখিনি তেতিয়াহে মই আঁচোৰোঁ এতিয়া যিহেতু গা মূৰ ধুই ৰেডি হ'লোঁ এযোৰ চাদৰ মেখেলা পিন্ধি লওঁ পিন্ধি পিনে 2 কপিমান ফটো উঠিম আমাৰ যিহেতু চাকি বন্তি জ্বলোৱা নাই ৰাস্তাত লাইটিং দিছে তো তাতেই 2খনমান ফটো উঠিম কিন্তু মৰিগাঁৱৰ পৰা আহোঁতেই মই আগৰ পৰা ভাবি আহিছিলোঁ যে চাকি বন্তি জ্বলোৱা টাইমত বন্তি জ্বলাই থাকোঁতে বেলেগ পোষ্ট দি ফটোশ্বুট কৰিম বুলি ফটোশ্বুট মানে প্ৰফেশ্যনেল ফটোশ্বুট নহয় জাষ্ট এনেই মোবাইলত ফটোশ্বুট কৰিম বুলি ভাবিছিলোঁ কিন্তু সিমানখিনি নহ'লগৈ কাৰণ বন্তি যিহেতু জ্বলাব নোৱাৰোঁ এতিয়া সেইকাৰণে মানে কি
মোবাইলতে লাইটিং ৰাস্তাত কৰিছে যিহেতু তাতে 2 কপিমান ফটো উঠিম বুলি ভাবিছোঁ গতিকে চিম্পুলত চাদৰ মেখেলা এযোৰ পিন্ধি লওঁ পিন্ধি লৈ ফটো উঠিব যাওঁ আৰু নহ'লে ফটো উঠা যোনটো চখটো ৰখি যাব সেইকাৰণে চিম্পুলতে ফটো উঠি আহোঁ বুলি ভাবিছোঁ আৰু যেতিয়া মই মৰিগাঁৱৰ পৰা আহিছিলোঁ তেতিয়া গম নাপাওঁ আচলতে আমাৰ পৰিয়ালত বেবী জন্ম হৈছে বুলি ইয়াত অহাৰ পিছত মানে অলপ আগতেহে গম পাইছোঁ যে আমাৰ পৰিয়ালত বেবী জন্ম হৈছে সেইটো কাৰণে আমাৰ বন্তি জ্বলাব নাপায় ৰাতিপুৱাতে ঘৰ চৰ মচি মেলি ৰেডি হ'লোঁ কাপোৰ চাপোৰ ধুই মেলি ৰেডি হ'লোঁ জেতুকাও লগালোঁ কিন্তু বন্তিহে জ্বলাব নাপালোঁ একো কথা নাই বাৰু কেতিয়াবা হয় তেনেকুৱা আৰু এতিয়া মই ফটো উঠিলোঁ 1 কপি ফটো উঠিছোঁ কেনেকুৱা লাগিছে জনাব চিম্পুলত পিন্ধিছোঁ চাদৰ মেখেলা বহুত ভাল চাদৰ মেখেলাও পিন্ধা নাই ঘৰতে পিন্ধা আৰু এইখন হৈছে যোৱা বছৰৰ ফটো যোৱা বছৰ বন্তি জ্বলা সময়ত তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম বাই বাই